দেৱতাক হ'ব নোৱাৰো। তথাপিও আজি মদ খাওঁ। মদৰ নিচাত ভাঙি দি তোমাৰ মোৰ শৈশৱৰ স্মৃতিবোৰ পুৰুৱাই দিম চিগাৰেটৰ ধোঁৱাৰে তোমাৰ মোৰ ৰাখাৰ সপোনবোৰ। অক্ষৰা, তুমি আনৰ হবা বুলি জানিও মনৰ মাজত তোমাকেই বিচাৰি পাওঁ। তুমি মোক ভাল নোপোৱা বুলি জানিও তোমাকেই ভাল পাওঁ। মদ খালে হেনো বুকুৰ বেদনা বৰষা নামে, সেয়ে মই মদ খাওঁ বিৰহ ৰগণী মৰম। বিচাৰি যায় মোৰ অবুজন মনে তোমাৰ কোলাত জিৰণি ল'ব। অক্ষৰা, কত সপোন দেখিছিলো তোমাক দুবাহুত লৈ, কত আশাৰ বালিঘৰ সাজিলো হেঁপাহেৰে গৈ। কিয় কিয় তুমি ৰঙা সেন্দুৰ পিন্ধি আনৰ হৈ গলা মৰম নদীৰ মাজত মোক অকলে? বৰ দুখ লাগিছে জানা, তোমালৈ সাঁচি ৰখা মুকুতাৰ মালাধাৰী আজি ছিগি গ'ল। সেয়া যেন মুকুতা ছিগা না, যেন সেয়া আমাৰ সপোন কাৰেং ঘৰ ইটাৰ চপৰা টুকুৰা টুকুৰকৈ খহি পৰিছে। অক্ষৰা, পাৰক কথা দিয়াৰ দৰে নোৱাৰো দেৱদাসৰ তোমাক কথা দিব। মোৰ জীৱন নাটৰ যৱনিকা পৰা প্ৰাক্ষণ তোমাৰ স্বামীৰ দুৱাৰ দলি ভৰি থব। কথা দিছো তোমাক পাৰৰ অনুপস্থিতি নৰ্তকী চন্দ্ৰমুখীৰ কথালিত যোৱা দেৱদাসৰ দৰে নাযাও কোনো গাভৰুৰ মৰম বিচাৰি মোৰ ভগ্ন হৃদয় জোৰাবলৈ। তথাপিও আজি মদ খাওঁ, থৈ যাম বুকুৰ বেদনা শূন্যতাৰ বটলত ভৰা। হাৰে থাকিম উজাগৰি নিশা কটাই কটাই, তথাপিও আজি মই মদ খাওঁ।